everyone, welcome to InExam, an initiative taken by Lucent IS for various other competitive exams. So যিহেতুকে আমি previous classত already কৰি আহিছো প্ৰেছি ৰাইটিঙৰ ওপৰত and আজি day 3 হয় প্ৰেছি ৰাইটিঙৰ and প্ৰেছি ৰাইটিঙৰ আজি এটা question লৈ আহিছো সেইটো already junior administrative assistant examত আহি গৈছে. So yes, without any delay, let's start our today's session. তো ইয়াত এটা মই পেছেজ দিছো সেইটো আহি গৈছে 2018 জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ এক্সামত তো ইয়াত কৈছে যে এটা প্ৰেছি লিখিব লাগে 1/3 ৱৰ্ডৰ অ'কে আমি ষ্টাৰ্ট কৰোঁ আহক ইয়াত কি কৈছে the reformer must know that what moves people is the authentic life not mere writing কৈছে যে এজন মেইন আমি গম পাই গলো ইয়াৰ পৰা এজন ৰিফৰ্মাৰৰ ওপৰত ক'ব এতিয়া ঠিক আছে চ' কৈছে যে তেওঁৰ অকল অথেণ্টিক লাইফৰ কথাই নহয় লগতে মানে ৰাইটিংখিনি থাকিলে নহয় বাট তেওঁৰ যিখিনি এজন ৰিফৰ্মাৰৰ মানে এটা পাৰ্চনেলিটি থাকে তেওঁ যিখিনি তেওঁ মানে তেনেকে তেওঁ এজ এ ৰিফৰ্মাৰ তেওঁ ঘূৰে বা তেওঁৰ যিখিনি অনেষ্টি হয় তেওঁৰ যিখিনি ইণ্টিগ্ৰিটিৰ ভেলিউজ আছে সেই ভেলিউজখিনি তেওঁৰ মাজত থাকে and the newspapers and journals that Lokmanya Tilak and এতিয়া আমি গম পালো যে ইয়াৰ পৰা ৰিফৰ্মাৰজন কোন হয় লোকমান্য তো আমি ইয়াতে লিখিম লোকমান্য ঠিক আছে then other reformers কৈছে ইয়াতকে the newspapers and journals that Lokmanya Tilak and other reformers then the books they wrote মানে তেওঁলোকে লিখা যিখিনি পেপাৰ হওক জাৰ্নেল হওক তেওঁলোকে যিখিনি কিতাপ লিখিছে কৈছে যে sold little but had enormous effect মানে তেওঁলোকৰ এইখিনি কমকে বিক্ৰী হ'ব পাৰে বাট এইখিনি বহুত ভেলিউ আছে নেক্সট কৈছে their writing was known to reflect and be just an extension of their exemplary lives কৈছে তেওঁলোকৰ যিখিনি ৰাইটিংছ আছে সেইখিনি তেওঁলোকৰ যিটো পাৰ্চনেলিটি আছে তেওঁলোক যেনেকুৱা হয় তেওঁলোক যেনেকে থাকে সেই গোটেই এজ এ হোল মানে তেওঁলোকক পুৰা ৰিফ্লেক্ট কৰে তেওঁলোকৰ ৰাইটিংছ it was the authenticity of their lives which lent weight to their message to their example okay all knew that their lives were an integral whole and they were not moral in public life and lax in private nor vice versa they were not full of pious thoughts and sacred resolutions in the walls of temple মানে কৈছে তেওঁলোকৰ যিখিনি আইডিয়া আছিলে তেওঁলোক যেনেকুৱা হয় সেই তেওঁলোকৰ আইডিয়াখিনি মানে কৈছে যে সেই আইডিয়াখিনি মানে তেওঁলোকৰ মাজতে ৰাখি থোৱা নাছিলে তেওঁলোকৰ আইডিয়াখিনি থ্ৰু ৰাইটিংছ মানে স্প্ৰেড কৰিছিলে okay and a writer who is merely entertaining his readers even one who is merely informing them can do what he wants with the rest of his life but the writer who sets out to use his pen to reform public life cannot afford such dualities মানে এজন ৰাইটাৰৰ মানে প্ৰাইভেট স্পিয়াৰ আৰু পাব্লিক স্পিয়াৰ এজন ৰাইটাৰে দুটা স্পিয়াৰত মানে বেলেগ মানে থাকিব পাৰে বুলি কৈছে মানে ডুৱেলিটিজ মানে বেলেগ হ'ব প্ৰাইভেট স্পেচত বেলেগ আৰু পাব্লিক স্পেচত বেলেগ এণ্ড কৈছে যে but the writer who sets out to use his pen reform public life মানে যিজন ৰাইটাৰে মানে পাব্লিক লাইফ ৰিফৰ্ম কৰিব বিচাৰে কৈছে যে cannot afford such dualities কেনেকুৱা ডুৱেল নেচাৰৰ here is the testimony of one great man about the influence of another Lokmanya Tilak next কি কৈছে I believe that an editor who has anything worth saying and who commands a clientele cannot be easily
First, মানে quite মানে মনে সোনকালে মানে মনে মনে হৈ নাযায় মানে সোনকালে মানে মানে বন্ধ কৰি দিব নোৱাৰে মানে এজন ৰিফৰ্মাৰটো কোৱালিটিজ থাকিবই he delivered his finished message as soon as he is put under duress. The Lokmanya spoke more eloquently from the Mandala fortress than through columns of printed kesari. Yet overall মানে এতিয়া কাৰ বিষয়ে কোৱা গৈছে overall কৈছে লোকমান্য তিলকৰ ওপৰত তেওঁ কেচৰিত কি প্ৰিন্ট আছিলে বা তেওঁ কেচৰিত কি আছে আৰু মানে তেওঁ কি ষ্টেপ মানে তেওঁ কেনেকুৱা পাৰ্চনেলিটি হয় অভাৰঅল এজন ৰিফৰ্মাৰ পাৰ্চনেলিটিৰ ওপৰত তেওঁ এজ এ পাৰ্চন কেনেকুৱা কি আছিলে সেইবোৰ কৈছে his influence was multiplied thousandfold by his imprisonment and his pen had acquired much greater power after he was discharged than before his imprisonment তেওঁ কৈছে যে তেওঁ মানে তেওঁ ইম্প্ৰিজন হোৱাৰ আগত আৰু তেওঁৰ ইম্প্ৰিজনমেণ্টৰ পৰা ওলাই অহাৰ পাছত তেওঁৰ কি চেঞ্জেছ আহিলে তেওঁ কেনেকুৱা আছিলে আগতে কেনেকুৱা আছিলে পাছত কেনেকুৱা হ'ল সেইবোৰ কৈছে by his death we have been editing his paper without pen and speech through the sacred resolution of the people to realize his life's dream he could possibly have done more if he were today in the flesh preaching কৈছে যে flesh preaching is তেওঁ কৈছে যে তেওঁ আজিৰ দিনত থকা হলে মানে তেওঁৰ নিজৰ যিখিনি আইডিয়াছ আছে সেইখিনি মানে বহুত বেছিকে স্প্ৰেড বহুত ভালকে আৰু স্প্ৰেড হল হয় বা তেওঁ যেনেকুৱা হয় সেই আইডিয়াছখিনি মানে তেওঁ যিখিনি আইডিয়া লৈ মানে ৰিফৰ্মৰ কাৰণে তেওঁ বিচাৰিছিলে সেইখিনি স্প্ৰেড হল হয় critics like me would perhaps be still finding fault in the expression of his or that today his message rules millions of hearts which are determined to raise a permanent living memorial by the fulfillment of his ambition in their lives. So overall ইয়াত কৈছে লোকমান্য তিলকৰ ওপৰত কৈছে ডিটেইলছত কৈছে আমি এতিয়া কি গম পালো যে ইয়াৰ পৰা এটা টাইটেল উলিয়াব লাগিব ত' সেই টাইটেলটো কি হ'ব পাৰে আপোনালোকে নিজেও ভাবিব লাগিব সেই টাইটেলটো কি হ'ব পাৰে মই এটা টাইটেল মেনশ্যন কৰি দিছো সেইটো হৈছে একশ্যন স্পীক্স লাউডাৰ দেন ভইচ ত' ইয়াত কৈছে যে আমি কিবা কৈ থাকিলে নহ'ব বাট আমি কৰিও দেখাব লাগিব ঠিক আছে আৰু আমি যিখিনি কৰি দেখাওঁ সেইখিনিয়ে হৈছে মানে ডাঙৰ কথা মানে আমি নিজৰ ইয়াত কৈছে ন ৱালছৰ ভিতৰতে মানে আমাৰ আইডিয়াছখিনি থাকিলে নহ'ব ন আমাৰ আইডিয়াছখিনি আমি বাহিৰলৈ উলিয়াব লাগিব আমি কৰি দেখাব লাগিব ইমপ্লিমেণ্ট কৰিব লাগিব ত' মই ষ্টাৰ্ট কৰিছোঁ লোকমান্য তিলক লোকমান্য তিলক এণ্ড আদাৰ ৰিফৰ্মাৰ্ছ writings had enormous effect because they were seen as an extension of their exemplary already ইয়াত mention কৰিছে ঠিক আছে লোকমান্য তিলকৰ ওপৰত mention কৰিছে ইয়াত কৈছে যে তেওঁৰ আইডিয়াছৰ ওপৰত এণ্ড এই ষ্টেটমেণ্টটো মেনশ্যন কৰিছে ইয়াত এই ৱৰ্ডছখিনি এইখিনি হৈছে এচেঞ্চিয়েল ৱৰ্ডছ যিখিনি আমাৰ প্ৰেচিটোত লাগিবই অ'কে চ' ইয়াত মই মেনশ্যন কৰি দিছো এণ্ড কনচিষ্টেণ্ট লাইফছ দেয়াৰ লাইফছ এম্বডিড দেয়াৰ মেছেজ তেওঁলোক যেনেকুৱা হয় মানে তেওঁলোকে যিখিনি মেছেজ প্ৰিচ কৰোঁ তেওঁলোকে যিখিনি মেছেজ স্প্ৰেড কৰিব সেইখিনি একজেক্ট তেওঁলোকে যিটো বিচাৰিছে তেওঁলোক যেনেকুৱাই হয় সেই তেনেকুৱাই হয় which is why it resonated deeply with millions of people. Reformers must live an integrated life with no duality in their public and private morals. Yet, dualities ওপৰত mention কৰিছে public life, private life ওপৰত mention কৰিছে ত' সেইখিনি essential points হয় so ইয়াত mention কৰি দিছো as well as the writers who aim to reform public life must also live without such dualities. Even imprisonment and death
could not silence his message. কৈছে যে তেওঁ মানে ইমপ্ৰিজন হোৱাৰ আগত বিফৰ এণ্ড আফটাৰ তেওঁ যেনেকুৱাই আছিলে তেওঁ তেনেকুৱাই আছিলে ইভেন তেওঁ ইমপ্ৰিজনমেণ্টৰ পাছতো তেওঁ ওলাই অহাৰ পাছত আৰু তেওঁৰ সেইখিনি ষ্ট্ৰং হৈ গ'ল মানে তেওঁৰ আইডিয়াছখিনি আৰু ষ্ট্ৰং হৈ গ'ল ইনষ্টেড দে এম্প্লিফাইড ইট inspiring people to carry forward his ideas. A writer who seeks to reform society must embody in life the values they preach, for genuine influence arises from lived example, not mere. So, overall, Lokmanya Tilakar ওপৰত কৈছিলে and তেওঁ as a reformer ওপৰত details passageটো কোৱা গৈছিলে and ইমান ডাঙৰ passageটোৰ এইটো 1/3 হৈ গ'ল প্ৰেছি with a title yes এইটো আপোনালোকে বুজি পাইছে and next আৰু এটা প্ৰেছি আনিছো পেছেজ লৈ আহিছো এইটোৰো এটা প্ৰেছি লিখিব লাগে with a title and এইটো APSC APSC পতা এক্সামত অলৰেডি আহি গৈছে ঠিক আছে every society depends on energy derived from one source or another to supply its needs. In the past, the energy of waste and water power for water mills was used to supplement what man could not do alone. ইয়াত এতিয়া আমি ইয়াৰ পৰা কি গম পাই গলো ইয়াৰ পৰা আমি গম পাইছো যে আমাৰ নেচাৰেল ৰিচোৰ্চেছৰ ওপৰত ইয়াত কৈছে ঠিক আছে মডাৰ্ণ চিভিলাইজেশ্যনৰ ওপৰত কৈছে এইখিনি হৈছে মানে আমাৰ কি আইডিয়াছ ঠিক আছে নেক্সট কৈছে মডাৰ্ণ ছ'চাইটি ডিপেণ্ডছ above all on heat-based energy. This produces electricity, cooks food, and propels motor cars, ships, and planners. Okay, the principal source is oil. Natural resource কথা কৈছে গম পাই গৈছো without it industry would collapse standards of living would drop oil is no longer so cheap and plentiful as it was existing supplies will not last indefinitely yet the world energy demand goes on so yet কৈছে যে আমাৰ যিমান মানে civilization আমাৰ যিমান মডাৰ্ণ হৈ গৈ আছে আমি আমাৰ যিমান ইউজেছ বাঢ়ি গৈ আছে সিমানে আমি নেচাৰেল ৰিচোৰ্চ এক্সট্ৰেক্ট কৰি গৈ আছো সিমানে আমি নেচাৰেল ৰিচোৰ্চ ইউজ কৰি গৈ আছো এণ্ড তাৰ কাৰণে যে প্ৰব্লেম হ'ব কি হ'ব সেইখিনিৰ ওপৰত মানে ইয়াৰ কনচিকুৱেঞ্চেছ কি হ'ব পাছত সেইখিনিও কৈছে ঠিক আছে The natural resources of the world, including food, minerals, oil, and raw materials, these are limited. আমি জানো যিহেতুকে নেচাৰেল ৰিচোৰ্চেছ আমাৰ লিমিটেড হয় ইয়াত মেনশ্যন কৰিছে It is already recognized that as population continues to grow, everyone's share of the available food will have be smaller unless more food is produced. কৈছে যে আমাৰ পপুলেশ্যনো ইনক্ৰিজ হৈছে এণ্ড পপুলেশ্যনৰ গ্ৰ'থৰ কাৰণে কি হৈ গৈছে আমাৰ ফুড শ্বেয়াৰিঙো বেছি হৈ গৈছে এণ্ড চ' ফুড প্ৰডাকশ্যনো বহুত বেছি হৈ যাব লাগিব Despite improvements in farming techniques, there is a limit to quantity of grain. কৈছে যে যিমানে আমাৰ টেকনিক মানে টেকনলজিকেল ইন'ভেশ্যন যিমান হৈ আছে যিমান আমি ফাৰ্মিঙত টেকনলজিকেল ইন'ভেশ্যনছ আনিছো কিন্তু কি হৈ গৈছে আমাৰ কোৱান্টিটি অফ গ্ৰেইনটো লিমিট হৈছে ফৰ এক্সাম্পল that a field will produce only so many cows can be pastured in a meadow. Next কি কৈছে that is why many countries are trying to restrict population growth by birth control and why scientists are looking for new ways of manufacturing food. Of course, the food we eat is continually being replaced. We sow new crops and cattle. এইখিনিতো হৈয়ে থাকে এইখিনি
আমাৰ যিখিনি মানে ফাৰ্মিঙত হওক লাগিলে আমাৰ মানে ক্ৰপছ চন কৰা হওক লাগিলে বা সেইটো সময়তে কি হয় আমাৰ কেটেল ব্ৰিডিঙো হয় এইবোৰ চবটোতো হৈ আছে বাট উই কেনট ৰিপ্ৰডিউচ ৰ মেটেৰিয়েল আমাৰ যিখিনি ৰ মেটেৰিয়েলছ আমি নেচাৰেল ৰিচৰ্চেছৰ আমাৰ যিখিনি নেচাৰেল ৰিচৰ্চেছ হয় লাইক অইল হওক তাৰপিছত আমি এক্সট্ৰেকশ্যন অফ আইৰণ অ'ৰ হওক এইবিলাক কি হৈছে আমাৰ এক্সট্ৰেক্ট কৰাৰ কাৰণে কি হৈছে আমি এইবোৰ জানো আকৌ পাম নাপাওঁ ন সেয়াই এণ্ড কৈছে যে ইয়াত আমি ক্ৰপছ মানে আমি কাল্টিভেশ্যন কৰিব পাৰোঁ আমি কেটেল ব্ৰিডিং কৰিব পাৰোঁ বাট যি নেচাৰ ৰিচৰ্চেছ হয় সেইখিনি আমিতো আকৌ ঘূৰাই আনিব নোৱাৰোঁ বাট উই কেন নট ৰিপ্ৰডিউচ ৰ মেটেৰিয়েল ইজ ইম্পচিবল put back iron ore once it has been dug out of the ground and smelted steel. কৈছে যে এবাৰ যদি আমি আইৰণ এক্সট্ৰেক্ট কৰিলো কি হ'ব আমি কি কৰিলো দেন শিল বনাই দিলো তাৰপিছত জানো আমি সেইটো আকৌ ৰিষ্টৰ কৰিব পাৰিম নোৱাৰো ন after that কৈছে যে we cannot refill an empty oil well while the supply of raw materials for the industry and of fuels drive machinery and make electricity in unlimited. No one worried that a proportion of the total was being used up every year, but as population grew, so did the appetite of the industry and at a much more rapid rate. কৈছে যে পপুলেশ্যন গ্ৰ' হৈছে আমাৰ ইউজেছ বহুত বেছি হৈ গৈছে এজ এ ৰিজাল্ট দেয়াৰ ৱেৰ মোৰ গুডছ go around চ' ইয়াৰ পৰা আমি কি গম পাই গলো অভাৰঅল এইটোৰ পৰা আমি এইটো পেছেজৰ পৰা গম পাই গৈছো যে ইয়াত নেচাৰেল ৰিচৰ্চেছৰ কথা কৈছে এণ্ড নেচাৰেল ৰিচৰ্চেছ আকৌ আমি যেতিয়া এবাৰ এক্সট্ৰেক্ট কৰি লওঁ আমি যেতিয়া এবাৰ ইউজ কৰোঁ আমি সেইটো আকৌ ৰিষ্ট'ৰ কৰিব নোৱাৰোঁ ত' সেইবোৰৰ ওপৰতে কৈছে পপুলেশ্যন গ্ৰ'থ যিমান হৈছে তাৰ পৰা আমাৰ ইউজেছো বহুত বেছি হৈ গৈছে ত' য়েছ আৰু কি কৈছে যে ইয়াত ব্ৰিটেইনৰ নিচিনা কাণ্ট্ৰি লাহে লাহে ৰিচ হৈ গৈছে These are the benefits of economic growth, and every country wants to enjoy them. But how much economic growth will the world support? কিমান আৰু economic growth support কৰিব পাৰিব কৈছে? No one knows for sure. However, it has already been calculated that some key metal and minerals would be virtually exhausted around the turn of the century unless their use is rationed. This might mean persuading industrialists to produce less and unheard. So overall আমি গম পালো এইটো নেচাৰেল ৰিচৰ্চেছৰ ওপৰত এণ্ড তাৰ কণ্ট্ৰলৰ কথা কৈছে যদি কণ্ট্ৰল নকৰে মানে কি হৈ যাব সেই চিটুৱেশ্যনৰ কথাও কৈছে ত' আমি চাওঁ আহক এটা মই টাইটেল লিখি দিছো এই পেছেজ সেইটো হৈছে ইম্পৰ্টেঞ্চ অফ নেচাৰেল ৰিচৰ্চেছ ফৰ মডাৰ্ণ ইয়াত আমি যিহেতুকে পেছেজটোত মেনশ্যন কৰিছিলে হা মেনশ্যন কৰিছিলে ইয়াত মডাৰ্ণ চিভিলাইজেশ্যনৰ ওপৰত মডাৰ্ণ ছ'চাইটিৰ ওপৰত মেনশ্যন কৰিছিলে এইটো কি ৱৰ্ড হৈ গৈছিলে ইয়াত মই মেনশ্যন কৰি দিলোঁ এণ্ড লগতে নেচাৰেল ৰিচৰ্চেছৰ ওপৰত মেনশ্যন কৰিছিলে চ' দিজ আৰ দ্য এইটো মানে মেইন থিম হয় পেছেজটো অ'কে modern civilization lies on heat-based energy, mainly oil, power industries, and daily life, but supplies are depleting as demand already কৈছে যে ডিমাণ্ড গ্ৰ' হৈ গৈ আছে ন কাৰণ পপুলেশ্যন ইনক্ৰিজ হৈ গৈছে তাৰ ইউজেছ বেছি হৈছে ত' ডিমাণ্ডটো গ্ৰ' হৈছে নেচাৰেল ৰিচৰ্চেছ লাইক ফুড মিনাৰেলছ এণ্ড ফিউলছ আৰ লিমিটেড মই অলৰেডি মেনশ্যন কৰিছিলোঁ নেচাৰেল ৰিচৰ্চেছ লিমিটেড হয় ইয়াত কৈছে লিমিটেড and population growth increases pressure on them. While food can be replenished, raw materials not. কৈছিলে ন আইৰণ যদি
এক্সট্ৰেক্ট কৰে, ইয়াৰ পৰা মেল্ট কৰিলে, বাট এই ষ্টীলৰ পৰা আইৰণ আকৌ হ'ব পাৰিবচোন, আইৰণ অ'ৰ। আমাৰ নেচাৰেল ৰিচোৰ্চ আমি আকৌ ঘূৰাই পাম জানো? নাপাওঁ। ইণ্ডাষ্ট্ৰিয়েল এক্সপেনশ্যন হেজ ৰেইজ লিভিং ষ্টেণ্ডাৰ্ড। যিমান ইণ্ডাষ্ট্ৰিয়েল এক্সপেনশ্যন হৈ গৈ আছে, মানে ষ্টেণ্ডাৰ্ড অফ লিভিঙো বাঢ়ি গৈ আছে। ঠিক আছে? ত' আৰু কি কৈছে? But also accelerated source depletion. Resources deplete হয়ে গৈ আছে। To sustain the future, countries may need to control population and industrial output to prevent exhaustion of vital resources. So overall কি কৰিব লাগিব? Sustain কৰিবৰ কাৰণে কৈছে ইয়াত পপুলেশ্যন কণ্ট্ৰল কৰিব লাগিব, লগতে ইণ্ডাষ্ট্ৰিয়েল যিটো আউটপুট হয় সেইটোও আমি, ঠিক আছে, যাতে আমাৰ ৰিচোৰ্চেছখিনি আমি বহুত বেছি ইউজ কৰি নিদিওঁ এণ্ড আমি আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে সেইটোৱে আছিলে আজি ছেকেণ্ড প্ৰেচিটো। এণ্ড য়েছ, ইমানেই আমি আজি প্ৰত্যেকটো ক্লাছত আমি দুটা দুটা প্ৰেচি আনিম, বিকজ বহুত লেণ্ডি হৈ যায় পেছেজটো, মই গম পাইছোঁ, বাট সেইটো কাৰণে আৰু মানে একো অপশ্যন বিচাৰি পোৱা নাই। ত' আপোনালোকে ধৈৰ্য ৰাখক এণ্ড আশা কৰিছোঁ আপোনালোকৰ ক্লাছবিলাক, আপোনালোকৰ কাৰণে এই ক্লাছবোৰ হেল্পফুল হ'ব। এণ্ড য়েছ, আমাৰ টেলিগ্ৰাম গ্ৰুপ আছে ইনএক্সামৰ, ইয়াত অলৰেডি PDF টো আপলোড কৰি দিয়া যাব। এণ্ড অলছ' কিবা যদি আপোনালোকৰ কুৱেৰি থাকে, কিবা যদি আপোনালোকৰ এনচাৰ ইভালুৱেট কৰাব যদি মন যায়, দেন আমাৰ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে আপোনালোকৰ কুৱেৰিজখিনি শ্বেয়াৰ কৰিব পাৰিব। আমি তাৰ ওপৰত কাম কৰিম। এণ্ড অ'কে, থেংক ইউ ছ' মাছ। কাইলৈ আকৌ নেক্সট আমি প্ৰেচিৰ ওপৰতে কিছুমান কুৱেশ্যন লৈ আহিম, প্ৰেক্টিচ কুৱেশ্যন। এণ্ড য়েছ, থেংক ইউ ছ' মাছ। Please do subscribe and follow our channel.